এর ফলে কেন লাগব এই আপনার টাকা লাগবে পাঁচ টাকা লাগবে হয় নাকি রব রব কইছো রব ক'ত যাব কিমান যাব এই কিলো যাব কেইটকা ল'ব এই ধৰক কি বুলি কয় এডোখৰ আপোনাৰ এই চাৰ্কেলটো যে আছে কেইটকা ল'ব 10 টকা ব'লক এই টোকানি পাৰ্কলৈকে এডোখৰ কেইটকা ল'ব 5 টকা ল'ব ভিডিঅ'টো ইমানেই আছিলে কেনেকুৱা লাগিলে জনাব কমেণ্ট কৰিব বহুত ভয় ভয়কৈ ভিডিঅ'টো কৰিলোঁ নাৰ্ভাছো হৈছিলোঁ অলপ তেওঁ চেষ্টা কৰিলোঁ প্ৰথমবাৰ কেনেকুৱা হৈছিলে আপোনালোকে জনাব ভিডিঅ'টো আৰু কিবাবোৰ কৈছিল লাইক চাই এইবোৰ কিবা কিবি ছাবস্ক্ৰাইব টাইব চাই এইবোৰ যি পায় কৰি দিব আৰু আকৌ নতুন এটা ভিডিঅ'লৈ পুনৰ আহিম এতিয়ালৈ বাই।